Hello everyone, মোৰ নতুন এটা ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। ইমান বেছি গৰম পৰিছে ন, এয়া মুখৰ অৱস্থা হৈছে এয়া মানে একো লগা নাই। এতিয়া হাত মুখ ধুই আহিছোঁ মাত্ৰ, আৰু আজি সাজত কি বনাম আপোনালোককো দেখাম। বলক পাকঘৰলৈ যাওঁ, কি বনাওঁ দেখাই থাকিম, সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব। এয়া এইজনী কমন কাপ মাছ আনিছে, তো মাছজনী ফ্ৰাই কৰি নমাই থৈছোঁ। আৰু এইপিনে এয়া পিঁয়াজ আৰু দালচেনি লং এনেকৈ দি পেলাই জলকীয়া দি ফাৰ্ষ্টতে আলু অকণমান ভাজি লৈছোঁ, আলু কেইপিচমান। তাৰপিছত এতিয়া আকৌ মাজতে অকণমান নহৰু দিছোঁ, কেইফুটামান নহৰু দিছোঁ, কাৰণ আলু বিলাহী দি বনাম যে, সেইকাৰণে নহৰু দি দিছোঁ। এতিয়া বিলাহীখিনি দি দিলোঁ। আলু আৰু বিলাহী মিক্স কৰি বনাইছোঁ। পিঁয়াজ, শুকান জলকীয়া, কেঁচা জলকীয়া, তাৰপিছত দালচেনি, তাৰপিছত গোটা ইলাইচি এনেকৈ দি পেলাই ফাৰ্ষ্টতে আলুখিনি ভাজি ল'লোঁ হালধি আৰু নিমখ দি। তাৰপিছত অকণমান ছাইডৰ পিনে আঁতৰাই থৈ পিনি নহৰু কেইফুটামান দিলোঁ, কাৰণ যিহেতু বিলাহী ভাজিম সেইকাৰণে নহৰু কেইফুটা দিয়াৰ পিছত এতিয়া বিলাহীখিনি দি দিছোঁ। আকৌ গোটেইখিনি এতিয়া লগ কৰি দিলোঁ। নহৰু দিয়াৰ পিছত বিলাহী দিয়াৰ পিছত গোটেইখিনি লগ কৰি ভাজি দিছোঁ। আকৌ শুকান জলকীয়া দিয়াৰ কাৰণে পূৰা মানে ডিঙিত ধৰিছে, আৰু শুকান জলকীয়া দিয়াৰ কাৰণে পূৰা ডিঙিত ধৰিছে। জুইটো অলপ বঢ়াই দিছোঁ, এইখিনি ভালকৈ ভাজি লওঁ, তাৰপিছত গৰম পানী দি মাছ দি দিওঁ। বিলাহী আৰু আলুখিনি ভালকৈ ভাজি ল'লোঁ, ভাজি লোৱাৰ পিছত এয়া গৰম পানী দিয়াৰ কাৰণে পটককৈ উতলিবলৈ লৈছে, আৰু এতিয়া মাছ দি দিওঁ। এতিয়া ঢাকোন লগাই দিওঁ, আৰু পানীখিনি যেতিয়া কমি যাব, মাছ আৰু বিলাহী যেতিয়া মিক্স হৈ যাব, তাৰপিছত নমাই দিম। মোৰ বিলাহী জোল হৈ যাব খাব পৰা, আলু আৰু বিলাহী জোল খাব পৰাকৈ ৰেডি হৈ যাব। এইফালে কণী আৰু আলু জোল বনাবলৈ লৈছোঁ। কণীকেইটা ফ্ৰাই কৰি আছোঁ এতিয়া তেলত, আৰু এইপিনে আলু বইল কৰি ৰাখিছোঁ, পিঁয়াজ, কেঁচা জলকীয়া আৰু শুকান জলকীয়া ৰেডি কৰি ৰাখিছোঁ। আৰু এইপিনে এয়া মছলা ডিব্বা, কণী আৰু আলুৰ জোল বনাম এতিয়া। সেয়াই এতিয়া বনাই মেলি হৈ গ'ল, আৰু আহি ফেনখন লগাই বহিছোঁ। ফেনৰ বতাহত একদম পূৰা ঘামা যেন হৈ গৈছে মুখখন। সন্ধিয়া তথাপিও অলপ হেৰি পৰে বাৰু, হ'লেও এতিয়া হাত মুখ ধুই আহিলোঁ, তো মানে ইমান বেছি গৰম পৰিছে, গতিকে ফেনখন লগাই অলপ বহিছোঁ। ভাত হৈ গ'ল যিহেতু, ঠাণ্ডা হোৱালৈকে অলপ বহি লওঁ, তাৰপিছত খাম আৰু লাহে লাহে। তো সেয়াই আজি ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ। আজি সাজত কি বনালোঁ আপোনালোকৰ হয়তো শ্বেয়াৰ কৰিলোঁ। যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। নতুন এটি ৰাতিপুৱাৰ সৈতে নতুন এটি ভিডিঅ'ৰ সৈতে আকৌ আপোনালোকক লগ পাম। আজি ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। বাই বাই, লাভ ইউ অল।